হেল্ল' গাইছ নম নমস্কাৰ জনালোঁ সকলোকে মই দুপৰীয়া ভাত খাবলৈ লৈছোঁ এয়া চাওক সুদা নিমখ তেল দি ভাত অকণমান যোগাৰ কৰি লৈছোঁ দুপৰীয়া খাম বুলি আৰু তাৰ লগতে এয়া লৈছোঁ বিট গাজৰ নেমু জলকীয়া আদা আৰু অলপ পিঁয়াজ কাটি লৈছোঁ যিহেতু আজি আমাৰ নামঘৰত ভোজৰ আয়োজন কৰিছে মই যাব নোৱাৰিলোঁ ঘৰৰ সকলো গৈছে আৰু দুখী দুখী মনেৰে খাইছোঁ খোৱাত তৃপ্তি আছে কিন্তু অকলে খোৱাটো তৃপ্তি নাথাকে খাদ্যটো তৃপ্তি আছে যিহেতু মই সকলোখিনি কেঁচা সামগ্ৰী লৈছোঁ কেঁচা চবজি আৰু ভাতকেইটাৰ লগত খাম বুলি অকলে খাই বেয়া লাগে তথাপিও এয়া খাবলৈ লৈছোঁ আদা অকণমান কাটি লৈছোঁ গাজৰ এনেকৈ দীঘলকৈ কাটি লৈছোঁ বিট এনেকৈ চকল কৰি কাটি লৈছোঁ আৰু নিমখত দি এনেদৰে খাইছোঁ যিহেতু আমাৰ দাঁত আছে যেতিয়া সকলো বস্তু ভালদৰে চবাই খাব লাগে সচৰাচৰ মিক্সি বা চপাৰত দি খোৱাই হয় কিন্তু কেতিয়াবা এনেদৰে খাবলৈ মন যায় এতিয়া পিঁয়াজ চাওক পিঁয়াজো মই এনেদৰে কাটি লৈছোঁ নেমু খুব কম পৰিমাণৰ নেমু খাওঁ আৰু সেইবাবে অকণমানহে লৈছোঁ নেমু জ্বলা বেছি জ্বা লাগিলে মোৰ নাকৰ পানী খুব ওলায় এনেদৰে আজি দুপৰীয়া মই ভাতকেইটা খাই দেখুৱালোকক